বন ধ্বংস বন্ধ কৰক

বন ধ্বংস বন্ধ কৰক বন ধ্বংস বন্ধ কৰক আমি ছাত্ৰ সন্থাই আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ কাৰণ আমি দেখিবলৈ পাইছোঁ যে উন্নয়নৰ নামত গোলাঘাট জিলাত আজি বহুদিনৰ পৰা ধৰি বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ গছবিলাক কাটি বন ধ্বংস কৰা আৰম্ভ হৈছে গতিকে তাৰ প্ৰতিবাদ আমি জনাইছোঁ কাৰণ উন্নয়ন আমাক লাগে উন্নয়নৰ আমি বিৰোধী তাৰ বিৰোধী নহয় ছাত্ৰ সন্থা উন্নয়ন আমাক লাগিবই কিন্তু উন্নয়ন লগাৰ লগে লগে একেলগে আমাৰ প্ৰকৃতিৰ ভাৰাসাম্য ৰক্ষা হ'ব লাগিব প্ৰকৃতি ধ্বংস কৰি উন্নয়ন হ'ব এই কথা কেতিয়াও হ'ব নোৱাৰে গতিকে সেইকাৰণে আজি আমি প্ৰতিবাদ কৰিছোঁ আপোনালোকে সকলোৱে জানে এইখন গোলাঘাট বেজবৰুৱা গভ স্কুল এই স্কুলখনত যিজোপা আমাৰ পিছফালে যোজোপা গছ আছে এই গছজোপাও কাটি পেলাব বিচাৰিছে উন্নয়নৰ নামত গতিকে ইয়াৰ আগতেও বিভিন্ন সময়ত আমি কৈছোঁ যে বিভিন্ন সময়ত গোলাঘাটৰ গছবিলাক বন ধ্বংস কৰি থকা হৈছে গতিকে এতিয়া শেহতীয়াকৈ এই চৰকাৰী স্কুলখনৰ বিদ্যালয়খনত থকা গছবিলাকো কাটিবৰ কাৰণে তেওঁলোকে ষড়যন্ত্ৰ কৰিছে গতিকে ইয়াৰ আমি তীৱ বিৰোধিতা কৰিছোঁ গতিকে এই বন ধ্বংস কাৰ্য বন্ধ কৰিব লাগিব নহ'লে কিন্তু ছাত্ৰ সন্থাই প্ৰতিবাদ যে অব্যাহত থাকিব সেই কথা স্পষ্ট কাৰণ শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে আমাৰ এইখন যিখন স্কুল চৰকাৰী স্কুল আছে বেজবৰা স্কুল আছে বেজবৰা বিদ্যালয়ত বিভিন্ন সময়ত ছাত্ৰ ছাত্ৰীসকলৰ এখন খেলপথাৰ নাই ছাত্ৰ ছাত্ৰীসকলে খেলিবৰ কাৰণে এখনেই খেলপথাৰ আছে গতিকে এই খেলপথাৰখনত আচলতে তেওঁলোকে এতিয়া শেহতীয়াকৈ প্ৰশাসনে এই খেলপথাৰখনো নাইকিয়া কৰিবৰ কাৰণে এইফালেদি ৰাস্তা লৈ যাব কাৰণে ইয়াত গছ গছনি কাটি পেলাই ধ্বংস কৰিবৰ কাৰণে এটা ষড়যন্ত্ৰ কৰি বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীসকলে খেলা ধূলা কৰিব নোৱাৰা এটা পৰিৱেশৰ কাৰণে লৈ যাব বিচাৰিছে গতিকে এই কথা কেতিয়াও মানি ল'ব নোৱাৰে গতিকে আমি ছাত্ৰ সন্থাই প্ৰতিবাদ কৰিছোঁ আৰু যেতিয়ালৈকে তেওঁলোকে সিদ্ধান্ত বাতিল নকৰে তেতিয়ালৈকে ছাত্ৰ সন্থাৰ এই প্ৰতিবাদ অব্যাহত থাকিব সেই কথা স্পষ্ট আমি পুনৰ ক'ব খোজোঁ যে আমি ছাত্ৰ সন্থাৰ উন্নত উন্নয়নৰ বিৰোধী নহয় আমি উন্নয়ন আমাক লাগিব কিন্তু সেই উন্নয়ন নামত যাতে বন ধ্বংস নহয় তাৰ কাৰণে কঠোৰ যাতে আমি সকি নিদিছোঁ যাতে এনেকৈ ধৰণে বন ধ্বংস কৰিব নোৱাৰে তাৰ কাৰণেও তেওঁলোকে স্পষ্ট কৰি দিছোঁ যে তেওঁলোকে যাতে বন ধ্বংস কৰি বন ধ্বংস কৰি কৰি শেষ কৰি তেওঁলোকে যাতে গোলাঘাটত উন্নয়ন কৰিব উন্নয়নৰ যি ব্যৱস্থা কৰিম বুলি কৈছে এই কথা যাতে তেওঁলোকে কৰিব নোৱাৰে তেওঁলোকক সতৰ্ক কৰি দিছোঁ গোলাঘাটৰ আচলতে ঐতিহাসিক গপ হাইস্কুলত থকা এজন এজোপা আচলতে পৌৰাণিক গছ কাটি আচলতে চৰকাৰে কটাৰ তেওঁলোকে ষড়যন্ত্ৰ ৰচিছে আমি আচলতে ছাত্ৰ সন্থাৰ উন্নয়ন বিৰোধী নহয় ছাত্ৰ সন্থাই উন্নয়নো বিচাৰোঁ তাৰ লগে লগে কিন্তু প্ৰকৃতিৰ ভাৰাসমতাও ৰক্ষা কৰি থাকিব লাগিব এইখন অসমতে আচলতে অমিত বৃক্ষ আন্দোলনৰ নামত হাজাৰ হাজাৰ কোটি টকা খৰচ কৰা বা বিপৰীত ছবি এখন আচলতে গোলাঘাটত আকৌ তেওঁলোকে বন ধ্বংস কৰা আৰম্ভ কৰি সেই কথাটো আচলতে আমি ছাত্ৰ সন্থা কেতিয়া গ্ৰহণ কৰা নাই যেনেধৰণে তেখেতলোকে আচলতে অমৃতবৃক্ষ আন্দোলনৰ নামত হাজাৰ হাজাৰ কোটি টকা খৰচ কৰি আচলতে গছ গছনি ৰক্ষা কৰিব লাগে বুলি তেখেতলোকে আচলতে শ্লোগান সৃষ্টি কৰিছিল তেনে আচলতে বিপৰীত ছবিখন গোলাঘাটত কিয় প্ৰতিফলিত হৈছে এই কথাটো আমি ছাত্ৰ সন্থাই তেওঁলোকক ধিক্কা জনাইছোঁ আৰু গৰিহণা দিছোঁ কিন্তু পৰৱৰ্তী সময়ত যদি এই সিদ্ধান্ত বাতিল নকৰে তেনেহ'লে আমি ছাত্ৰ সন্থাই ইয়াতকৈ তীৱ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুললৈ বাধ্য হ'ম